বাজেট অধিবেশন অসম বিধানসভাৰ অধিবেশনৰ আজি হৈছে তৃতীয়টো দিন তৃতীয় দিনৰ কাৰ্যসূচী প্ৰশ্নোত্তৰ শিতানেৰে আৰম্ভ হ'ব আজি দিনটোৰ কাৰ্যসূচী সদনত উত্থাপন কৰা হ'ব কেইবাখনো বিধেয়ক আজি উত্থাপন হ'ব ছখনকৈ গুৰুত্বপূৰ্ণ বিধেয়ক ইয়াৰ ভিতৰত আছে ছখন বিধেয়কৰ ভিতৰত তিনিখন সংশোধনী বিধেয়ক শহীদ কনকলতা বৰুৱা ৰাজ্যিক বিশ্ববিদ্যালয় বিধেয়ক 2024 কোকৰাঝাৰ বিশ্ববিদ্যালয় বিধেয়ক 2024 অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ বিধেয়ক 2024 দেউৰী ছাত্র শাসিত পৰিষদ সংশোধনী বিধেয়ক 2024 সোণোৱাল কছাৰী ছাত্র শাসিত পৰিষদ সংশোধনী বিধেয়ক 2024 তিৱা ছাত্র শাসিত পৰিষদ সংশোধনী বিধেয়ক 2024 সদনৰ এই বিধেয়কসমূহ আজি উত্থাপন হোৱাৰ সম্ভাৱনা আছে আৰু সদনৰ প্ৰথম দিনাৰ কাৰ্যসূচীৰ পৰাই বিৰোধীয়ে এতিয়া উত্তাল কৰি তুলিছে আৰু উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে দ্বিতীয় দিনাৰ কাৰ্যসূচীৰ সৃষ্টি হৈছিল কেতবোৰ উত্তপ্ত পৰিস্থিতিৰ প্ৰশ্নোত্তৰ কালত বিৰোধীৰ প্ৰশ্ন থকা সৰকা হ'ল শাসকীয় পক্ষ এঘণ্টাৰ বাবে মঙলবাৰে দ্বিতীয় দিনাৰ অধিৱেশনৰ কাৰ্যসূচীত এঘণ্টাৰ বাবে স্থগিত ৰাখিবলগীয়া হ'ল সদনৰ কাৰ্যসূচী উল্লেখযোগ্য যে 12 ফেব্ৰুৱাৰীত বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব 2024-25 বৰ্ষৰ বাজেট আৰু অসম বিধানসভাৰ তৃতীয় দিনাও সদনৰ মজিয়াত সৃষ্টি হ'ল হুলস্থুলীয়া পৰিস্থিতিৰ প্ৰশ্নোত্তৰ কালত অসম মেঘালয়ৰ ভূমি হস্তান্তৰক লৈ অখিল গগৈয়ে প্ৰশ্ন কৰে মন্ত্ৰী অতুল বৰাক অখিল গগৈক লাগে মেঘালয়ৰ পৰা কিমান মাটি পালে অসমে উত্তৰ দিবলৈ গৈ অখিল গগৈৰ প্ৰশ্নমানত বাৰে বাৰে থমকি ৰ'বলগীয়া হ'ল অতুল বৰা অধৈৰ্য হৈ অতুল বৰাই অতৃপ্ত আত্মা আখ্যা দিলে অখিল গগৈ অসমৰ ৰাজস্বকৰ মাটি দিয়াৰহে নাম আছে ইয়াতে গোটেইখিনি অনাৰেবল মিনিষ্টাৰে ক'ব এতিয়া মাননীয় অধ্যক্ষ মহোদয় ইয়াত স্পষ্টভাৱে দেখুওৱা হৈছে মই জাষ্ট এটা উদাহৰণ দিছো কামৰূপ জিলাৰ বকুৰ ঠাই নাম কেইটা আছে তাৰাবাৰী গিজাং আৰু বকলাপাৰা এতিয়া বিবাদমান ভূমিৰ পৰিমাণ অধ্যক্ষ মহোদয় তাৰাবাৰীৰ 4.69 সেই তাৰাবাৰীত এৰি দিয়া ভূমিৰ পৰিমাণো 4.69 এইটো কোনো আমি লাখ লোকদান কৰা আৰু অনাৰেবল মিনিষ্টাৰ মেঘালয়ৰ পৰা কিবা আছে নেকি মেঘালয়ৰ পৰা কিমান পালো এইটো লাগে মই কৈছো মেঘালয়ৰ পৰা এইটো অসমৰ পৰা আছে আপুনি শুনক গিজাঙত বিবাদমান ভূমিৰ পৰিমাণ 13.53 কিন্তু এৰি দিয়া ভূমিৰ পৰিমাণ 2.90 আৰু আমি পাম 10.63 বকলাপাৰাত বিবাদমান ভূমিৰ পৰিমাণ 3.51 আৰু এৰি দিয়া ভূমিৰ পৰিমাণ 3.21 পাবলগীয়া ভূমিৰ পৰিমাণ 30 এনেধৰণে আমি গোটেই তথ্য সহকাৰে এইখন আমি মেঘালয় ক'ৰ পৰা পাইছো এইটো সব অসমৰ মাটি লিখি দিছে আপুনি মইটো ক'লোৱেই গিজাঙত লিখি দিছে যে এইটো অসমৰ মাটি গিজাঙত ভূমিৰ পৰিমাণ আছে লিখি দিছে যে এইটো অসমৰ মাটি আৰু এৰি দিয়া ভূমি কমপ্লিটলি অসমৰ মাটি আপোনালোকে মেঘালয় দি আছে বিবাদৰ আপুনি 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 সদনত দি আছে আপুনি সদনত জোৰকে ক'লে কেনেকে হ'ব মানে হ'ব অসমৰ সংবিধানে কিমান ভিতৰ মাটি দি আছে আপুনি আগতে খুনিলে কেনেকে হ'ব হয় সব অসমৰ মাটি দি আছে আগতে খুনিলে অখিল গগৈ ডাঙৰ বিবাদৰ মাটি বনাইছো নেকি আমি অখিল গগৈ ডাঙৰ অলপ খুনিলে আৰু খুনি নাই দি আছে মই ৰিপ্লাইটো দি আছো আপুনি শুনিবলৈ আপোনাৰ ধৈৰ্য নাই অলপ শুনিব আপোনাৰ অখিল গগৈ কেনেকে ধৈৰ্য ৰাখি অসমৰ জনসাধাৰণ কথা কৈ থাকিলে কেনেকে ধৈৰ্য ৰাখি অখিল গগৈ অখিল গগৈ আৰু এই অখিল গগৈয়ে সদনৰ মজিয়াত যিমান ডিষ্টাৰ্ব কৰিছে যোৱা দিনবিলাকত অসমৰ ইতিহাসত ডিষ্টাৰ্ব কৰা কাম হয়তো কোনেও ডিষ্টাৰ্ব কৰা নাই ইমান আপুনি অতিত্ব আত্মা এখেতক উত্তৰ দি কোনো সন্তুষ্টি আপুনি দিব নোৱাৰে ছাৰ মই দিব নোৱাৰো কোনো ইয়াৰ দিব নোৱাৰে গতিকে কবলগীয়া কথাখিনি কলো আৰু মই ভাবো যে এই কথাখিনি ইমান স্পষ্ট কৰি মেঘালয়ৰ পৰা কিমান মাটি পাইছো এটো কৈ দিলে হ'ব গটে ডিসপুট হৈ লাগে কি আছে মেঘালয়ৰ পৰা কিমান মাটি পাইছো আমি গটে ডিসপুট কৰে না তেকে তো কৈছে সব অসমৰ পৰা পোৱা মাটিবিলাকৰ নামহে দিছে ইয়াতে নহয় সক আপুনি সক ৰাজচক্ৰৰ নামটো দি দিছে বকু ৰাজচক্ৰটো মেঘালয়ৰ নেকি অখিল গগৈ ডাঙৰিয়া তেকে মেঘালয়ৰ পৰা এক সিকুটা মাটি নেক্সট আইটেম স্যার মেঘালয় অসম বুলি নহয় এক সিকুটা মাটি আনিব পৰা নাই মাননীয় অধ্যক্ষ মহোদয় অসমৰ মাটি সব মেঘালয় দি দিছে আপুনি ডিসপিউটেড ল্যান্ডটো কি বুজি পায় মাটি সব মেঘালয় দি দিছে ডিসপিউটেড বৰ শব্দটো বুজি পায় প্লিজ বিপৰমান শব্দটো বুজি পায় ইয়াত আপুনি মেঘালয়ৰ শব্দটো বুজি পায় মেঘালয় মেঘালয় ৰাজচক্ৰটো নাম দিও শব্দটো বুজি পায় নে পায় মেঘালয় ৰাজচক্ৰটো নাম দিও শব্দটো যদি আপুনি লগত দান দি পাতিছো নেকি অসমৰ মাটি দি দিব কাৰণে আপোনালোকক দান দি পাতিছো নেকি বিপৰমান শব্দ আৰু কম উত্তৰটো এটাই লাগে মেঘালয়ৰ পৰা কোনটো মাটি পালো ৰাজচক্ৰটোৰ নাম কওক ৰাজচক্ৰটোৰ নাম কওক এখন ৰিজনেল কমিটিৰ ময়ো সভাপতিত্ব কৰিছো
এখেতক মই চ্যালেঞ্জ কৰো, এখেতে মোৰ লগত বলক ও পাত্ৰ কুছিলে যাব নালাগে, ইয়াৰ উত্তৰটো দি দিয়ক। মেঘালয় কোন ৰাজচক্ৰৰ পৰা মাটি পাইছো বলক, এ আপুনি দম নিদিব, দম নিদিব, কথাটো কোন আছে গেছে গেলে ৰাম মেঘালয় কোন মাটি পাইছো বলক, তেও এক কথা গেছে গেলে মাটি পাইছো আমি স্যার, মেঘালয় কোন মাটি পাইছো, তেও এমন গেছে গেলে মেঘালয় কোন মাটি পাইছো, কুপত চাদিব হেতু হব নেকি মাটি কোন পৰা পাইছো, তেও গেছে গেলে মাটি পাইছো, আপোনাৰ কোৱেশ্চন নহয় স্যার। স্যার মেঘালয় বনুৱা পুখুৰী তেওঁলোকে বাউণ্ডৰি দিয়া, তেওঁলোকে আধাৰশিলা কৰা, তেওঁলোকে আমাক হস্তান্তৰ কৰিছে, আপুনি মোৰ লগত বলক মই দেখা দিয়া নাই কিয়, ইয়াত দিয়া নাই কিয়, অধ্যক্ষ মই আমাৰ কুশল আহিব নষ্ট কৰি আছে মাটি, ইয়াত দিয়ক অসমৰ মাটিটো আছে।